দুইটাই নিজৰ নিজৰ ঘৰ এৰি সংসাৰ পাতিবৰ কাৰণে নিশ্চয় এটা ভাল বুজাবুজি থাকিব লাগিব। কিন্তু কতা, মই তোৰ আৰু বৌৰ মাজত একো বুজাবুজি দেখাই নাই। সকলো কথাতে ভুল বুজাবুজি আৰু কাজিয়া। ৰঞ্জনে যদি কথাবোৰ মানি নলয়, ওলোটাই আমাৰ ওপৰত কেছ কৰি দিয়ে, তেনেহ'লে কোৰ্টলৈ অহা যোৱা কৰাৰ বাবে সাজু হৈ থাকিলে ভাল। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।